পুৱাৰে ভাগৰ পৰা দেখুৱাইছোঁ আমি সোণাপুৰৰ কচুতলিৰ সেই দৃশ্যাংশ কিয়নো আজি বাৰ দিনৰ পিছত পুনৰ আৰম্ভ হৈছে উচ্ছেদ পৰ্ব কচুতলিত আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছে এটাৰ পিছত আনটোকৈ বাসগৃহ তাজপাতৰ দৰে খহিছে সেইসমূহ দৃশ্য এই মুহূৰ্তত আমি দেখুৱাবলৈ চেষ্টা কৰিম কিয়নো দেখিব পোৱা গৈছে আৰক্ষীৰ বৃহৎ সমৰসজা আৰু ভিতৰ পিনে যিপিনে চকু যায় আচলতে সেইপিনে দেখিবলৈ পোৱা গৈছে সেইসমূহ গৃহক আৰু ৰাতিপুৱাৰে ভাগৰ পৰা এটাৰ পিছত আনটোকৈ গৃহ ইতিমধ্যে উচ্ছেদ হৈছে এটাৰ পিছত আনটোকৈ গ্ৰহ ঘৰ ইতিমধ্যে মূল ডজাৰেৰে খহাই দিয়া হৈছে আৰু তাৰ পিছৰ দৃশ্যাংশ যিসমূহ পকী গৃহ আছিলে সেইসমূহে দেখিবলৈ পোৱা গৈছে তৰপে তৰপে সেইসমূহ গৃহ আচলতে ভাঙি দিয়া হৈছে গতিকে এটাই লক্ষ্য প্ৰশাসনৰ যে যিকোনো প্ৰকাৰে ইয়াত থকা যিসমূহ ঘৰ আছে সকলোৰে ঘৰ আচলতে উচ্ছেদ হ'ব সকলো ঘৰসমূহ ভাঙি টচ নচ কৰি দিয়া হ'ব কাৰণ দ্বিতীয়বাৰৰ বাবে সেইসকল লোক যাতে ইয়াত আহি পুনৰ থিতাপি ল'ব নোৱাৰে তাৰ মূল লক্ষ্য আৰু পথ সেই লক্ষ্যতে দেখিব পোৱা গৈছে পুৱাৰেভাগৰ পৰা তেখেতসকলৰ উচ্ছেদ অভিযান চলাইছে আৰু এই যি লক্ষ্য দ্বিতীয়বাৰৰ বাবে যি অভিযান অৰ্থাৎ ক'ব পাৰি যে ন তাৰিখৰ পৰা বাৰ তাৰিখলৈকে যি ধৰণৰ অভিযান চলিছিলে যি ধৰণৰ উচ্ছেদ কাৰ্য চলিছিলে কিন্তু তাৰ পিছত বাৰদিন পিছৰ আৰম্ভ হোৱা এই উচ্ছেদ কাৰ্য সম্পূৰ্ণ পৰিকল্পিত সম্পূৰ্ণভাৱে তেখেতসকলে যাতে কোনো ইয়াত খুটিৰাদি ৰৈ নাযায় সেইসমূহ দিশ লক্ষ্য ৰাখি পুৱাৰে ভাগৰ পৰা অভিযান চলাইছে গতিকে আজিৰ এই অভিযানত আৰক্ষীৰ বৃহৎ সমৰসজাৰ মাজত অভিযান চলিছে আৰু সেই অভিযানত দেখিবলৈ পোৱা গৈছে এটাৰ পিছত আনটোকে বাসগৃহ এই মূৰত ভাঙি দিয়া হৈছে যিসমূহ বাসগৃহ আছিলে পকীঘৰ আছিলে সেইসমূহ তচ নচ কৰি দিয়া হৈছে সম্পূৰ্ণৰূপে যাতে দ্বিতীয়বাৰৰ বাবে সেইসকল লোক ইয়াত আহি বসবাস কৰিব নোৱাৰে কাৰণ জনজাতীয় আৱেচনাৰ এলেকাত বসবাস কৰা এইসকল লোক অবৈধভাৱে ইয়াত বসবাস বসবাস কৰি আছিলে আৰু দীৰ্ঘদিনে বসবাস কৰি থকা এইসকল লোকৰ ভূমি এইদৰে ভাঙি দিয়া হৈছে মই প্ৰথমে কেইটামান দৃশ্য এই মুহূৰ্তত দেখুৱাই লৈছোঁ নিউজ এটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল মাধ্যমৰ জৰিয়তে মই দেখুৱাই লৈছোঁ সেইসমূহ দৃশ্য এয়া ইয়াত এটা ঘৰ আছিলে এটা পকীঘৰ আছিলে আৰু সেই পকীঘৰটো এই মুহূৰ্তত ভাঙি টচ নচ কৰি দিয়া হৈছে এয়া দেখিব পোৱা গৈছে পুৱাৰে ভাগৰ পৰা যি বুলডজাৰ চলিছে আৰু সেই বুলডজাৰ চলি একাধিক্ৰমে দুদিন পূৰ্বলৈকে য'ত ইয়াত ৰঙা ফলক লগা হৈছিলে ৰঙা ষ্টিকাৰ লগোৱা হৈছিলে সেই ৰঙা ষ্টিকাৰ লগোৱা সেই বাসগৃহ এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে টচ নচ কৰি দিয়া হৈছে সম্পূৰ্ণৰূপে চেজেলি ফেজেলি কৰি দিয়া হৈছে কাৰণ নিৰ্দিষ্ট সময় দিয়া হৈছিলে প্ৰশাসনৰ লক্ষ্য আছিলে যে তিনিদিনৰ ভিতৰত সেইসকল লোক এই স্থানৰ পৰা এৰিব লাগিব আৰু নিৰ্ধাৰিত সময়ৰ ভিতৰত সেইসকল লোক গ'ল কিন্তু গৃহসমূহত পুনৰ দ্বিতীয়বাৰৰ বাবে আহি এই গৃহসমূহত বসবাস কৰাৰ পুনৰ হয়তো সুবিধাকণ থাকিব যাতে সেই সুবিধাকণ নাপায় আৰু তাৰ কাৰণে দেখিবলৈ পোৱা গৈছে এইদৰে প্ৰতিটো ৰৈ যোৱা যিসমূহ গৃহ সেইসমূহ গৃহত অভিযান চলিছে কোনোবাটো দেখিছোঁ আমি চালি ঘৰ কোনোবাটো দেখিছোঁ এয়া পকীঘৰ আৰু এইদৰে এটাৰ পিছত আনটো গৃহত এয়া নেৰানেপেৰা এইদৰে প্ৰশাসনৰ উচ্ছেদ অভিযান আৰু এই উচ্ছেদ অভিযানত আজি দিনৰ সময়লৈকে কিমান গৃহ উচ্ছেদ হয় সেয়া এই মুহূৰ্তলৈকে ক'ব নোৱাৰি কিন্তু আনুমানিক কোৱা হৈছে প্ৰায় শতাধিক গৃহ যে এই আজি উচ্ছেদ পৰ্বত যে উচ্ছেদিত হ'ব এই কথাখিনি এক প্ৰকাৰ নিশ্চিত পুনৰবাৰ আমি সেই দৃশ্যাংশ দেখুৱাই আছোঁ ধাৰাবাহিকভাৱত চলিছে এয়া উচ্ছেদ কাৰ্য আৰু এই উচ্ছেদ কাৰ্যত দেখিবলৈ পোৱা গৈছে এটাৰ পিছত আনকৈ গৃহ চেডেলি ভেলি কৰি দিয়া হৈছে সম্পূৰ্ণভাৱে ভাঙি টচ নচ কৰি দিয়া হৈছে কাৰণ লক্ষ্য ৰখা হৈছে যাতে কোনোবাৰ দ্বিতীয়বাৰ এইসকল লোকে এই জনজাতীয় এলেকাত যাতে দ্বিতীয়বাৰৰ বাবে তেখেতসকলে ভৰি থ'ব নোৱাৰে সেই কথা কিন্তু স্পষ্ট কৰিছে প্ৰশাসনে আৰু শেষ অন্তিমটো গৃহ যেতিয়ালৈকে ইয়াত থাকিব তেতিয়ালৈকে অভিযান চলিব মই আমি সন্মুখৰ ভাগলৈ কিছু আগুৱাই যাম তাতো কিছুমান গৃহ দেখিবলৈ পোৱা গৈছে সেইসমূহ গৃহত কিছুমান গৃহত এই মুহূৰ্তলৈকে উচ্ছেদ চলাইছে কিছুমান গৃহ এই মুহূৰ্তলৈকে আছে গতিকে যিসমূহ গৃহ এই মুহূৰ্তলৈকে আছে সেইসমূহত কিন্তু পুৱাৰে ভাগৰ পৰা চলিছিলে অভিযান গতিকে কিছুমান এই মুহূৰ্তত দেখুৱাইছোঁ আজি যে আমি একাংশ গৃহ এই মুহূৰ্তত শোকাষে থকা যিসমূহ স্থানৰ গৃহ আছিলে এই মুহূৰ্তত সেই ঘৰসমূহ দেখুৱাইছোঁ এইদৰে সম্পূৰ্ণৰূপে ভাঙি ইয়াত টচ টচ কৰি দিয়া হৈছে কাৰণ দেখিব পোৱা গৈছিলে যে জনজাতীয় এলেকাত বাস কৰা এইসকল লোকৰ হয়তো সন্দেহ কৰা হৈছিলে যে দ্বিতীয়বাৰ সেইসকল লোকে যদিওবা ঘৰ সাময়িকভাৱে এৰিছে কিন্তু দ্বিতীয়বাৰৰ বাবে হয়তো তেখেতসকলে আহি ইয়াত বসবাস কৰাৰ সম্ভাৱনা এটা থাকিব পাৰে গতিকে সেই সম্ভাৱনা এটা ৰাখি আজি দেখিবলৈ পোৱা গৈছে সম্পূৰ্ণ পৰিকল্পিতভাৱে যিধৰণৰ বাৰ দিনৰ পিছত সেই অভিযান সেই অভিযানৰ লক্ষ্য কৰি লৈ আজি এইদৰে দেখিবলৈ পোৱা গৈছে এই অভিযানে এই মুহূৰ্তত দেখিব পোৱা গৈছে গতিকে স্বাভাৱিকতে এই মুহূৰ্তত যদি আমি চাওঁ যে এই অভিযান অব্যাহত থাকিব প্ৰশাসনৰ

নাইনটি প্সেন্ট মানুষ গুছি গেছে আপনাদের দেখবেন ডেজার্টেড ধরে আছে ঘরবিল মানু দুু নাই দুই এটা জায়গায় হয়তো ফেমিলি আছে তার মেক্সিমাম মানুষ গুছিয়ে গেছে দুই এজন হয়তো কিছু বস্তু বাহিনী লবর কারণে হয়তো ইত্যাদি সেই সকল মানুষ পো আমার তো ব্যবস্থা আমি নকো কারণ উচ্চাই তো আমি গোটাই বস্তুখান ডেমলিজ সো এজ দা ইনস্ট্রাকশন আমি উচ্ছেদ চলাই এতিয়া ধন্যবাদ জনাইছোঁ আৰু এটা কথা স্পষ্ট এই মুহূৰ্তত মই উল্লেখ কৰিছোঁ এই কথা প্ৰথমতে উল্লেখ কৰিছোঁ যে আজি ডেৰশটাকৈ অধিক ঘৰ এই মুহূৰ্তত উচ্ছেদ চলোৱা হ'ব প্ৰথম দিনৰ কাৰ্যসূচী আৰু এইধৰণে নেৰানেপেৰাকৈ আগন্তুক পাঁচদিনলৈকে তেখেতসকলে কৈছে যে উল্লেখ কৰিছে যে পাঁচদিনলৈকে অভিযান চলিব আৰু এই অভিযান কালত তেখেতসকলে লক্ষ্য লোৱা হৈছে যে প্ৰায় নশৰো অধিক পকী ঘৰ কেঁচা ঘৰ এই সকলো ঘৰ ঘৰ উচ্ছেদ কৰা হ'ব আৰু উচ্ছেদিত সেইসমূহ লোকক ইতিমধ্যে প্ৰায় নব্বৈ শতাংশ লোকে এই ইতিমধ্যে ঘৰ এৰা বুলি তেখেত দাবী কৰিছে কিন্তু দহ শতাংশ লোক এতিয়াও আছে কিন্তু সেইসকল যিসকল লোক আছে সেইসকল লোকক যিকোনো প্ৰকাৰে এই স্থান এৰিবলৈ তেখেতসকলক কঠোৰ ভাষাৰে কঠোৰভাৱে তেখেতক পুনৰবাৰ সকীয়াই দিছে গতিকে সমূহ ভাগলৈ আমি কিছু যাম আৰু সমূহ ভাগৰো কিছু দৃশ্যাংশ দেখুৱাম মুঠৰ ওপৰত ক'ব পাৰি যে এইদৰে দেখিবলৈ পোৱা গৈছে পুৱাৰে ভাগৰ পৰা অভিযান চলিছে অভিযান চলিব হয়তো আৰু কিমান সময়লৈকে এই অভিযান চলে সেয়া কোনো স্থিৰ নহয় কিন্তু লক্ষ্যত উপনীত হ'ব কাৰণ সেই লক্ষ্যত উপনীত হ'বলৈ জনজাতীয় আৱেষ্টিনী এলেকাত থকা সেই ভূমি যিকোনো প্ৰকাৰে আচলতে সেই মুক্ত কৰিব লাগিব বেদখল মুক্ত কৰিব লাগিব আৰু বেদখল মুক্ত কৰাৰ লক্ষ্যৰে দেখিবলৈ পোৱা গৈছে এয়া অভিযান পৰ্ব আৰু এই অভিযানত দেখিবলৈ পোৱা গৈছে কোনো কতো বাট তৰি নাযায় অৰ্থাৎ যিসকল লোক পঞ্চাছ চনৰ পিছত ইয়াত বসতি বসতি স্থাপন কৰিছে যিসকল লোকে যি যিকোনো মানুহৰ পৰাই আচলতে মাটি ক্ৰয় বিক্ৰয় নকৰক কিয় যাৰ পৰাই আচলতে তেখেতসকলে ইয়াত বসতি স্থাপন নকৰাক কিয় সেইসকল লোকে ঘৰ এৰিব লাগিব সেয়া স্পষ্ট নিৰ্দেশ আৰু সেই স্পষ্ট নিৰ্দেশৰ লক্ষ্য ৰাখিয়ে দেখিবলৈ পোৱা গৈছে এই অভিযান চলিছে গতিকে কিন্তু তাৰ পূৰ্বে যিহেতুকে আদালতৰ এক নিৰ্দেশ বা আদালতৰ এটা ৰায় অনুসৰি কোৱা হৈছে যে যিসকলে পঞ্চাছ চনৰ আগত যিসকলে বসবাস কৰিছে সেইসকল লোকে কিন্তু ইয়াত থকাৰ যোগ্যতা থাকিব অৰ্থাৎ সেইসকল লোকৰ ক্ষেত্ৰত কিন্তু উচ্ছেদৰ কিন্তু এই মুহূৰ্তৰ ব্যৱস্থা বা সেইসকল লোকৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে শিথিল কাৰণ ইতিমধ্যে নথি পত্ৰ জিলা আয়ুক্তই চাইছে আৰু তাৰ পিছতহে কোৱা হৈছে গতিকে আমি সমূহ ভাগলৈকে আগুৱাই যাম সম্মুক ভাগৰ দৃশ্যাংশ দেখুৱাই থাকিম আৰু সমান্তৰভাৱে যিসমূহ গৃহত অভিযান চলিছে সেইসমূহৰ পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাই গৈ থাকিম মুঠৰ ওপৰত ক'ব পাৰি যে অব্যাহত আছে এই মুহূৰ্ততো প্ৰচলিত অভিযান সেয়া দেখুৱাইছো এইদৰে এখনৰ পাছত আনখন বুলডোজাই এইদৰে প্ৰৱেশ কৰিছে ভিতৰৰ ভাগত আৰু প্ৰৱেশ কৰি এটাৰ পিছত আনটোকে বাসগৃহত অভিযান চলিছে আৰু সেই অভিযানত দেখিব পোৱা গৈছে টচ নচ কৰি দিয়া হৈছে প্ৰতিটো ঘৰ যাতে দ্বিতীয়বাৰ সেইসকল লোকে পুনৰ এই স্থানত বসতি স্থাপন কৰিব নোৱাৰে আৰু তাৰ যি লক্ষ্য সেই লক্ষ্য উপনীত হ'বলৈ দেখিব পোৱা গৈছে বাৰ দিনৰ পিছত সম্পূৰ্ণ সমৰসজালৈ সম্পূৰ্ণ পৰিকল্পিতভাৱে এই অভিযান চলিছে আৰু এই অভিযান দেখিবলৈ পোৱা গৈছে এইধৰণে সুচাৰুৰূপে চলোৱা হৈছে যাতে ক'তো পূৰ্বৰ বাৰ তাৰিখৰ যি দিনটোত যি অঘটন সংঘটিত হৈছিলে সেই অঘটন যাতে সংঘটিত নহয় যাতে ক'ৰো কোনো স্থানত যাতে ইয়াত ক্ৰুটি ৰৈ নাযায় এয়া দেখুৱাইছোঁ আমি পোনপটীয়া সম্প্ৰচাৰত এইদৰে বুলডোজাৰ ব্যৱহাৰ কৰা হৈছে এখনৰ পাছত আনখনকৈ বুলডোজাৰে এইদৰে ভাঙি দিয়া হৈছে খহুৱাই দিয়া হৈছে টচটচ কৰি দিয়া হৈছে আৰু সেইসমূহ স্থানত এই মুহূৰ্তত প্ৰশাসনৰ এটাই লক্ষ্য যে পূৰ্বতে বসতি স্থাপন কৰা জনজাতীয় এলেকাত কোনো লোক ইয়াত থাকিব নোৱাৰিব আৰু সেই লক্ষ্যৰে আগবাঢ়িছে এয়া সন্মুখত থকা যিটো পকীঘৰ এই তালিকাত এয়া আচলতে ইয়াতো দেখিবলৈ পোৱা গৈছে একেই ৰঙাচিহ্ন কৰিছে আৰু ৰঙাচিহ্নৰ পৰা এই ঘৰটো একেই উচ্ছেদ চলিব গতিকে ক'ব পাৰি যে আজিৰ দিনটোত প্ৰায় ডেৰশটা গৃহ একেলগে উচ্ছেদ কৰাৰ প্ৰশাসনৰ যি লক্ষ্য সেই লক্ষ্যত উপনীত হ'বলৈ তেখেতসকলৰ হয়তো কিমান সময় লাগিব সেয়া এই মুহূৰ্তত ক'ব নোৱাৰি কিন্তু নিৰ্দিষ্ট যি লক্ষ্য সেই লক্ষ্যত উপনীত হ'বলৈ এই মুহূৰ্তত চৌদেশৰ তেখেতসকলৰ যিখিনি ব্যৱস্থা সকলোৰে পৰা সাজু কৰি ৰাখিছে এইদৰে কচুতলিৰ প্ৰতিটো মুহূৰ্তৰ প্ৰতিটো খবৰ আমি দি যাম আৰু আন স্থানটোত দেখিবলৈ পোৱা গৈছে যিহেতুকে সমগ্ৰ ডেৰশটা পৰিয়াল আজি একেলগে বা ডেৰশটা ঘৰত একেলগে উচ্ছেদ অভিযান চলিব গতিকে কেইবাটাও প্ৰান্তত একে সময়তে উচ্ছেদ অভিযান চলি আছে প্ৰতিটো মুহূৰ্তৰ প্ৰতিটো খবৰ আমি দি যাম নিউজ এইটিন অসম নৰ্থ ইষ্টৰ জৰিয়তে আৰু সমগ্ৰৰূপে দেখিবলৈ পোৱা গৈছে টচ টচ হৈছে এটাৰ পিছত আনটকৈ গৃহ আৰু দেখিবলৈ পোৱা গৈছে ইতিমধ্যে নব্বৈ শতাংশ লোক এই স্থানৰ পৰা এৰা বুলি ইতিমধ্যে প্ৰশাসনৰ কথা সদৰি কৰিছে কিন্তু বাকী যি দুই শতাংশ লোকৰ কথা উল্লেখ কৰা হৈছে সেইসকল লোকক এতিয়া পঠোৱাৰ কাৰণে কি ব্যৱস্থা গ্ৰহণ হ'ব সেয়াও হৈ পৰিছে এই মুহূৰ্তত আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ